নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এখন বিশেষ আঁচনি সন্দৰ্ভত আলোচনা কৰিবলৈ লৈছোঁ, যিখন আঁচনিৰ নাম ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি। যিখন আঁচনিৰ জৰিয়তে মহিলাসকলক 25,000 টকাৰ অনুদান চৰকাৰৰ ফালৰ পৰা দিয়া হয় আৰু এই 25,000 টকা তেওঁলোকে কোনোদিন ঘূৰাই দিব নালাগে আৰু মাহে 300কৈ টকা দিয়া হয়। এতিয়া আহকচোন আমি জানো এই আঁচনিখন কি আৰু আঁচনিখন যাৰ নামত উৎসৰ্গা কৰা হৈছে সেই মহিলাগৰাকীৰ সম্পৰ্কেও অকণমান তথ্য আজি আমি জানি লওঁ আহক। যিহেতু অসমতে এনেকুৱা এগৰাকী মহিলাৰ জন্ম হৈছিল, যিগৰাকী মহিলাই 1910 চনত জন্মগ্ৰহণ কৰি কলিকতাৰ স্কটিছ বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। BEd ডিগ্ৰী তেওঁ লাভ কৰিছিল স্কটলেণ্ডৰ এডিনবৰা ইউনিভাৰ্চিটিৰ পৰা আৰু তেওঁ ভাৰত চৰকাৰৰ বৃত্তি লৈ আহমেদাবাদৰ পৰা ছমহীয়া মণ্টেছৰী প্ৰশিক্ষণ আৰু অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা 3মহীয়া প্ৰশিক্ষণ কাৰ্যসূচী গ্ৰহণ কৰে। এতিয়া চাওক, এনেকুৱা এগৰাকী মহিলা যিগৰাকী মহিলাৰ জন্ম হৈছিল 1910 চনত, যি সময়ত ভাৰতবৰ্ষতেই শিক্ষাৰ ক্ষেত্ৰত মহিলাসকলৰ স্থান বহুত পাছত আছিল, অসমততো কথাই নাই। গতিকে সেই মহিলাগৰাকীৰ সম্পৰ্কত আৰু কিছু তথ্য আপোনালোকে চাই লওক। পৰৱৰ্তীকালত সেই ইন্দিৰা মিৰিয়ে কি কৰিছিলে, একাধিক বিখ্যাত শিক্ষানুষ্ঠানৰ লগতে যোৰহাট BT কলেজৰ অধ্যক্ষৰ পদ অলংকৃত কৰিছিল। 1947 চনত চাওক, তেওঁক চৰকাৰে নেফাৰ শিক্ষা বিষয়া হিচাপে শদিয়াত নিযুক্তি প্ৰদান কৰিছিল। আকৌ 1950 চনৰ যেতিয়া বিধ্বংসী ভূমিকম্প হৈছিল, তেতিয়া ইন্দিৰা মিৰিৰ নেতৃত্বত তেওঁ বিভাগীয় সহকৰ্মী আৰু ৰাইজে প্ৰভূত সহায় আগবঢ়াইছিল সেই সময়ত। এতিয়া চাওক, জীৱনকালত ইন্দিৰা মিৰিয়ে কি কৰিছিল, অস্পৃশ্যতা, অসবৰ্ণ বিবাহ, পুৰুষ নাৰী লিংগ বিভেদ আদি সামাজিক বৈষম্যৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিল। এইগৰাকী মহিলাক 1977 চনত ভাৰত চৰকাৰে চতুৰ্থ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী বঁটাৰে বিভূষিত কৰিছিল আৰু 2004 চনত তেখেতক অসম চৰকাৰৰ সৰ্বোচ্চ সন্মান শংকৰদেৱ বঁটা প্ৰদান কৰা হৈছিল। এতিয়া এইগৰাকী মহিয়সী নাৰীৰ স্মৃতিতে ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিখন অসম চৰকাৰে গ্ৰহণ কৰিছে। এই আঁচনিৰ মূল কথা আপোনালোকে চাওক, কোনে এই আঁচনিৰ সুবিধা লাভ কৰিব। ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত 45 বছৰ অনুৰ্ধৰ স্বামীহীনা মহিলাসকলক তেওঁলোকৰ পৰিয়ালৰ সহায়ৰ বাবে তৎকালীনভাৱে 25,000 টকাৰ এককালীন সাহায্য প্ৰদান কৰাৰ লগতে তেনে মহিলাক বেংক একাউণ্টত প্ৰতি মাহে 300 টকাকৈ পোনপটীয়াভাৱে ধন জমা দিয়াৰ ব্যৱস্থা কৰা হয়। এই আঁচনিখনৰ সুবিধা যদি কোনোবাই ল'ব লগা হয়, তেতিয়াহ'লে আপোনালোকে যিসকল SHG গোটৰ মহিলা আছে বিশেষকৈ তেখেতসকল এই ক্ষেত্ৰত সচেতন হোৱা উচিত। যদি তেখেতসকলৰ ওচৰ চুবুৰীয়াই হওক বা চিনাকি কোনোবা আপোনজনেই হওক এনে পৰিস্থিতিৰ সন্মুখীন হৈছে, তেতিয়া তেখেতসকলক এই সুবিধা সোনকালে প্ৰদান কৰিবৰ বাবে তেখেতসকলে সুবিধা কৰি দিয়াটো উচিত বুলি আমি অনুভৱ কৰোঁ, যাতে এই বিপদগ্ৰস্ত সেই মহিলাগৰাকীক তাৎক্ষণিকভাৱে এই সুবিধাটো তেখেতসকলে দিব পাৰে। এতিয়া এই সুবিধা গ্ৰহণ কৰিবৰ বাবে আপুনি কি কৰিব লাগিব চাওক, আবেদন পত্ৰ এখন চাওক, এইখন আপোনালোকে ডাউনলোড কৰি ল'ব নেটৰ পৰা। মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিম, আপোনালোকে তাৰ পৰা ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া আবেদন পত্ৰখনত কি লাগিব চাওক, আবেদনকাৰীৰ নাম, মৃত স্বামীৰ নাম, আবেদনকাৰীৰ জন্ম তাৰিখ, বয়স, স্বামীৰ মৃত্যুৰ তাৰিখ, বৰ্গ বা শ্ৰেণী, অনুসূচিত জাতি জনজাতি, এইখিনি আপোনালোকে চাই ল'ব। ঠিকনা, নেক্সট আহিলে গাঁও, এইখিনি চাব, ৱাৰ্ড নং। বেংকৰ বিৱৰণটো দিয়াৰ ক্ষেত্ৰত কিন্তু সাৱধান হ'ব। সাধাৰণতে কি হয়, বহুতে বেংকৰ বিৱৰণ দিওঁতে ভুল কৰাৰ বাবে এনেধৰণৰ আঁচনিৰ টকাসমূহ নাপায়। এতিয়া বেংকৰ নাম, বেংকৰ শাখাৰ নাম, IFSC কোড, একাউণ্ট নং, আবেদনকাৰীৰ বেংকৰ পাছবুকত থকা এপ্লিকেণ্টছ যিটো নেম, মানে আপোনাৰ পাছবুকত যিটো নাম আছে সেই নামত আপোনালোকে ইয়াত সেই নামটো দিব। পৰিচয় পত্ৰৰ বাবে কি কি লাগিব চাওক, পান কাৰ্ড নম্বৰ, ভোটাৰ পৰিচয় নম্বৰ, আধাৰ কাৰ্ড নম্বৰ, ৰেচন কাৰ্ড, PDS ফটো কাৰ্ড নম্বৰ, ড্ৰাইভিং লাইচেঞ্চ, MGNREGA জব কাৰ্ডৰ নম্বৰ, এইখিনি আপোনালোকে দিব লাগিব আৰু লগত মোবাইল নং। এতিয়া চাওক, ইয়াত তলত এশাৰী কথা লিখা আছে, মোৰ দ্বাৰা দাখিল কৰা সকলো তথ্য সত্য আৰু শুদ্ধ, মই এই আঁচনিৰ বাবে আবেদন কৰিব বিচাৰোঁ। গতিকে আপোনালোকে এই ফৰ্মখন উলিয়াই ল'ব নেটৰ পৰা, তাৰপিছত আপোনালোকে ফৰ্মখন ফিল আপ কৰিব। এতিয়া চাওক, আবেদনকাৰীৰ স্বাক্ষৰ, এইখিনিত স্বাক্ষৰ দিব আৰু ইয়াত যদি আপুনি লিখিব নাজানে তেতিয়াহ'লে বুঢ়া আঙুলি চাপ দিলেও হ'ব। এতিয়া ইয়াত চৰকাৰে এটা কথা কিন্তু তলত দিছে চাওক, আৰ্থিকভাৱে সহায় কৰিব পৰা সন্তান যদি আপোনাৰ নিজৰ আছে তেতিয়াহ'লে আপুনি এই আঁচনিৰ ধন আচলতে স্ব ইচ্ছাই
ত্যাগ কৰিব, মানে আপুনি এই আঁচনিৰ বাবে তেতিয়া এপ্লাই নকৰিব, যিহেতু এই আঁচনি ধন আনে পাওক, যিসকল প্ৰকৃততে অসুবিধাৰ সন্মুখীন হয় তেখেতসকলে পাওক। উপযুক্ততা প্ৰমাণৰ বাবে চৰ্তাৱলী কিছুমান আছে, সেইখিনিও চাই থওক। প্ৰাৰ্থীগৰাকীয়ে নিজৰ স্বামী স্বৰ্গগামী হোৱাৰ পাছত দ্বিতীয় বিবাহত বহিব নালাগিব, 1 নম্বৰ। দ্বিতীয়টো হ'ল প্ৰাৰ্থীগৰাকীয়ে ৰাজ্য চৰকাৰৰ বা কেন্দ্ৰীয় চৰকাৰৰ অধীনত থকা কোনো আঁচনিৰ পেঞ্চনভোগী হ'ব নালাগিব। যিহেতু আজিকালি চৰকাৰৰ বহুত পেঞ্চন আঁচনি আছে, সেই আঁচনিৰ ধন যদি আপুনি পাই আছে তেতিয়াহ'লে আপুনি এই আঁচনিৰ বাবে আবেদনৰ বাবে উপযুক্ত নহয়। নেক্সট হ'ল প্ৰাৰ্থীগৰাকী যিকোনো জীৱিকা উৎসৰ পৰা আয়কৰ পৰিশোধ কৰা হ'ব নালাগিব, অৰ্থাৎ যিসকল BPLৰ তেখেতসকলে এই আঁচনিৰ বাবে এপ্লাই কৰিব লাগে। যদি আপুনি আয়কৰেই দিব পাৰে তেতিয়াহ'লে আচলতে এই আঁচনিৰ বাবে আপুনি আবেদন কৰাৰ বাবে উপযুক্ত নহয়। নেক্সট আহিলে প্ৰয়াত চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত প্ৰাৰ্থীগৰাকী চৰকাৰী বিধি অনুযায়ী দৰমহা পোৱা হ'ব নালাগিব, অৰ্থাৎ স্বামী যদি চৰকাৰী চাকৰিয়াল আছিলে তেতিয়াহ'লে মহিলাগৰাকীক যিহেতু তেখেতৰ মৃত্যুৰ পাছত চৰকাৰীভাৱে দৰমহা দি থকা হয় এটা নিৰ্দিষ্ট সময়লৈ, সেই তেনেকুৱা ধৰণৰ যদি কোনো মহিলা হয় তেতিয়াহ'লে এই আঁচনিৰ ধন তেখেতেও নাপাব। গতিকে এই চৰ্তাৱলীখিনি আপোনালোকে মনত ৰাখিব। এতিয়া চাওক, এইখিনি বিষয়বস্তু আপোনালোক সকলোৱে আচলতে জনা উচিত বুলি ভাবোঁ। যিসকল HSG গোটৰ লগত জড়িত আছে তেখেতসকলেও এইখিনি কথা জানিলে নিশ্চয় তেখেতসকলৰ ওচৰ চুবুৰীয়া কাৰোবাক আপোনালোকে সময়ত সহায় কৰি দিব পাৰিব। এতিয়া চাওক, আবেদন পত্ৰখন আপোনালোকে ক'ত দিব? পঞ্চায়তত আপোনালোকে গৈ আবেদন পত্ৰখন দিব পাৰে, আৰু তাৰ লগত আপোনালোকৰ অঞ্চলৰ যিজন MLA আছে তেখেতকো লগ কৰি আপোনালোকে দিব পাৰে। কিন্তু এইটো পোনপটীয়াভাৱে ইয়াত আছে, চাওক, পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগ, অসম চৰকাৰ। ইয়াত চাওক, প্ৰাপ্তি স্বীকাৰৰ কথা আছে, প্ৰাপ্তি স্বীকাৰ, অৰ্থাৎ আপুনি যেতিয়া এই এপ্লিকেশ্যনখন দিবগৈ তেতিয়া আপোনাৰ যে এটা প্ৰমাণ থাকিব, প্ৰাপ্তি স্বীকাৰ, যিহেতু ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অনুমোদনৰ বাবে জনোৱা আবেদন প্ৰপত্ৰ আজি এইটো তাৰিখ শ্ৰীমতী আমুক এইখিনি চাওক পৰা নিম্নৰ স্বাক্ষৰকাৰী বিভাগীয় বিষয়াৰ দ্বাৰা গ্ৰহণ কৰা হ'ল, অৰ্থাৎ কোনে আপোনাৰ এখন গ্ৰহণ কৰিছিল সেইটো আপোনাৰ হাতত মানে প্ৰমাণ হিচাপে থাকিব। এতিয়া চাওক, আবেদন গ্ৰহণকাৰী বিষয়াৰ স্বাক্ষৰ, বিষয়াগৰাকীৰ সম্পূৰ্ণ নাম, আবেদন গ্ৰহণ কৰা দিনাংক, আবেদন জমা লোৱা কাৰ্যালয়, এই গোটেইখিনি তথ্য যিহেতু প্ৰাপ্তি স্বীকাৰ সোমাই থাকিব। গতিকে এই আঁচনিৰ ধন আপুনি নাপালে এই ক্ষেত্ৰত আপুনি কি কৰিব পাৰিব, পিছত চৰকাৰক এই কথাখিনি জনাব পাৰিব। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা নতুন তথ্য পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।